যমুনা যদি বই আছে বৃন্দাবন, যমুনা যদি বই আছে বৃন্দাবন, নাই রাধার হে হাসি, নাই রাধার হে হাসি, লব যাবি ও দুভাগ রাতি উশ্যাম নতুনি বিধনি সপ্ত সুরে সজাই বাগি, বলিয়া নকরিবি আজি বৃন্দাবন, বলিয়া নকরিবি আজি বৃন্দাবন, রাধাও নয় বাউলি নব যাবি ও এই মুহূর্তত মই মাজুলীৰ গায়ন গাঁৱত উপস্থিত আছো। এজন বিশেষ ব্যক্তিৰ এটা বাসগৃহ দেখাব বিচাৰিছো আৰু গায়ন গাঁও পঞ্চায়তৰ অন্তৰ্গত এইটো ফটিক বৰাৰ বাসগৃহ। পাঁচজনীয়া পৰিয়ালটো তেওঁলোকে ইয়াতে বাস কৰে, তেওঁৰ পত্নী, তিনি কণমানি আৰু এই দুৱাৰখন দেখিলেই আপুনি অনুমান কৰিব পাৰিব ঘৰৰ ভিতৰৰ পৰিৱেশ আপোনাক দেখুৱাই নকলেও হ'ব। প্ৰতিভা সম্পন্ন ফটিক বৰাই তেওঁ গান গাই ইতিমধ্যে সামাজিক মাধ্যমত চৰ্চা লাভ কৰিছে। আজিৰ যমুনাৰ জল কৰা নাই তলমল, ঢৌ দেখি কপা নাই হিয়া, কদম ফুলিলেও নাই ৰাস পূৰ্ণিমা, কদম ফুলিলেও নাই ৰাস পূৰ্ণিমা, হোৱা নাই কোনো মতলীয়া, নব যাবি অ ধন্যবাদ জনাইছোঁ। মই কথা পাতিম আপোনাৰ সৈতে। মন চুই যোৱা এটা গীত আপুনি পৰিৱেশন কৰিছে আৰু যথেষ্ট দৰিদ্ৰতাৰ মাজত থাকি যথেষ্ট সংগ্ৰাম কৰি আপুনি জীয়াই আছে। এতিয়ালৈকে আপোনাক চৰকাৰী আঁচনি ঢুকি পোৱা নাই বুলি আমি দেখিছোঁ, কিন্তু কাৰোৰ লগত যোগাযোগ কৰিছেনে বা কোনোবা আহিছেনে এতিয়ালৈকে? আপোনাৰ যোগাযোগ মানে মই ঘৰ বিচাৰিছে, ঘৰ বিচাৰি পঞ্চায়তলৈ যাওঁ, প্ৰত্যেকবাৰে যাওঁ। তেওঁলোকে কয় নেক্সট কিস্তি হ'ব, নেক্সট ছেকেণ্ড টাইম হ'ব, ছেকেণ্ড টাইম হ'ব। আৰু সভানেত্ৰীয়ে আজিকালি বিচাৰিলে ঘৰ নাপায়, অৰ্থটো কি মই বুজি নাপাওঁ। তেওঁ মোক নিজে গৈছে, কিন্তু আজিকালি তেনেকৈ ঘৰ নাপায়। আৰু মইনো কি কৰিম এতিয়া, বিচাৰি গ'লে কি বুলি কয়, আজিকালি বিচাৰিলে ঘৰ নাপায়। আৰু মই একো নকওঁ, বোলো বিচাৰিলে ঘৰ নাই, আপোনাক কোৱা অধিকাৰ আছে তো কৈছোঁ আৰু, তেনেকৈ কৈ দিওঁ। আৰু আপুনি গীতৰ জৰিয়তে কি আহ্বান জনাব? গীতৰ জৰিয়তে মই চৰকাৰী কৰ্তৃপক্ষই যদি চাই আছে আৰু ৰাজনৈতিক কোনোবা যদি নেতৃবৃন্দ চাই আছে, নিশ্চয় আপোনাক দৃষ্টি পৰিব, কি ক'ব? মই বেলেগ একো নাই, মই হিমন্ত বিশ্ব শৰ্মা ছাৰক এটাই মই অনুৰোধ কৰি মনত পেলাই দিছোঁ তেখেতে। তেখেতে মোক লগ পাইছিল, কেতিয়া লগ পাইছিল? গুৱাহাটী যেতিয়া মই আছিলোঁ, তেখেত নবীন নগৰত এইটো অফিচ আহিলে, তেখেতৰ ঘৰ মই নাজানো দেই, কিন্তু মই বছৰ আগত হ'ল তেতিয়া তেওঁ কংগ্ৰেছ দলত আছিলে, মই পাহৰিলোঁ। মই ফাকুৱা, মই ফাকুৱা তেনেকৈ গীত গাই ৰাস্তাদি গৈ আছিলোঁ, তাৰপৰা পুলিচ এজনে গৈ ধকা মাৰি পেলাই মোক ক'লে এই আপোনাক ছাৰে মাতিছে। মোৰ ভয়ো লাগিছিল, তাৰপৰা আহিলোঁ, আহিলোঁ ক'ব ঢোল এটা আনি দিলে খালি, তেতিয়া যেনিবা মই কিমান বছৰ আগৰ কথা এইটো ধৰক, তেওঁ আপুনি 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 কিমান বছৰ আগত আছিলে? মই অহা আজি 17 বছৰ নে 18 বছৰ হ'ল, 19 বছৰমান তাৰ আগৰ, সেই 19 বছৰ আগতে লগ পাইছিলোঁ। তেওঁ তেতিয়া মোক ঢোল এটা আনি দিলে, মোক এটা বিহু গীত গাইছে, কিন্তু বাইদেউ নাচিছে, ল'ৰাটো ছোৱালীজনীয়ে নাচিছে, তেখেতৰ নবীন নগৰ যিটো হেৰি। কি আহ্বান জনাব মুখ্যমন্ত্ৰীক? তেওঁ তেখেতক এটা আহ্বান জনাইছোঁ, মোক ঘৰটো ছাৰে দেখিছে আৰু কৰ্তৃপক্ষই সেই তেনেকৈয়ে কয়, আপুনি চাই ইয়াৰ কিবা এটা
সুব্যৱস্থা কৰক, যিহেতু মোৰ ল'ৰা এটা মই মাজুলী কলেজত পঢ়ুৱাই আছো, দিন হাজিৰা কৰি খোৱা মানুহ, দিন হাজিৰা কৰি খাওঁ, তাকে ছাৰে চাওক। মিঠাতেলৰ চাকি, কেৰাচিনতেলটো নাই আজিকালি, মিঠাতেলৰ চাকি আৰু মম আনো, এডাল মমত আপোনাৰ 30 টকা দিলে মম দুডাল দিয়ে।